নমস্কাৰ আমি আজি আলোচনা কৰিম সপ্তমমান শ্ৰেণীৰ 2.1 অনুশীলনীটো 2.1 অনুশীলনীটোৰ পাঠটোৰ নাম হৈছে ভগ্নাংশ আৰু দশমিক এই ভগ্নাংশ আৰু দশমিক পাঠটিৰ পৰা আমি 2.1 ৰ 1 নম্বৰ গোটেই অংকখিনি কৰিবলৈ চেষ্টা কৰিম তো বলকচোন আমি ভিডিওটো ষ্টাৰ্ট কৰোঁ তো ফাৰ্ষ্ট প্ৰশ্নটো দিছে যে পূৰণফল উলিয়াবলৈ দিছে এৰ দিছে আপোনাৰ 5টা বিৰ দিছে তেনেকৈ 5টা আৰু চিৰো দিছে ঠিক তেনেদৰে 5টা তো প্ৰত্যেকটো অংক অলপ বেলেগ ধৰণৰ হয় এতিয়া ধৰি লওক 1 নম্বৰটো যিমানখিনি যেনেকৈ ধৰণে কৰিব লাগিব ঠিক 2 নম্বৰটো তাৰ লগত নিমিলে বিটো তাৰ লগত নিমিলে তো আমি 1 নম্বৰ 2 নম্বৰ ঠিক তেনেদৰে সলিউশন কৰিম বস্তুটো লাষ্টত গৈ পেলাই মেথডটো একেই হয়গে কিন্তু অকণমান বেলেগ হয় কাৰণ ইয়াতে এটা ভগ্নাংশত আছে এটা ভগ্নাংশত নাই গোটা নম্বৰ এটা ভগ্নাংশত আছে এটা গোটা নম্বৰ কিন্তু 2 নম্বৰটোত কি হয় দুইটাই ভগ্নাংশত আছে তো দুইটা ভগ্নাংশত থাকিলেতো আমি একেবাৰে সহজকৈ কৰিব পাৰোঁ আৰু 3 নম্বৰটোত আছে কি যে মিশ্ৰ ভগ্নাংশ ঠিক আছে তো মিশ্ৰ ভগ্নাংশত আছে সেইকেইটা আমি কেনেকৈ কৰিম তো বলক তেতিয়াহ'লে ভিডিওটো আমি ষ্টাৰ্ট কৰোঁ 2.1 ৰ 1 নম্বৰ অংকটো দিছে এৰ 1 নম্বৰটো দিছে আমাৰ 6 × 2/3 তো ঠিক এইটো অংক কৰোঁতে একেবাৰে সহজ পূৰণ যিহেতু কৰিব লাগে পূৰণৰ ক্ষেত্ৰত কি হয় তলৰটো মানে হৰটোৰ লগত পূৰণ হয় আৰু লবটোৰ লগত পূৰণ হয় তো এতিয়া কথাটো হৈ গ'ল 6ৰ তলত 1 এটা আছে আমি এইটো কথা জানো যে প্ৰত্যেকটো গোটা নম্বৰৰ তলত কি হয় 1 এটা থাকে গোটা নম্বৰ মানে আপোনাৰ 6 1 2 3 4 5 6 7 এইবিলাক হৈছে সব গোটা নম্বৰ এতিয়া সেইবিলাক সকলোবিলাকেই পৰিমেয় সংখ্যা হয় কাৰণ পৰিমেয় সংখ্যা হ'বলৈ হ'লে p/q হিত প্ৰকাশ পাব লাগিব আৰু p/q হিত কেতিয়া প্ৰকাশ পাব যেতিয়া নেকি ইহঁত ওপৰত p আৰু তলত q টো থাকিব এতিয়া কথাটো হৈ গ'ল কি 6টোৰ তলত 1 এটা আছে সেইটো লুকাই আছে আমি সকলোৱে জানো তো সেইকাৰণে এইটো p/q হিত আছে তো এই পূৰণৰ ক্ষেত্ৰত ঠিক তেনেদৰে একেই হয় যে 6টোৰ তলত যোনটো নম্বৰ আছে ধৰি লওক লুকাই আছে বা কেতিয়াবা দুটা নম্বৰ দিও দিব পাৰে মানে ভগ্নাংশটো দি দিব পাৰে তো কি হয় পূৰণত তলৰটোৰ লগত পূৰণ হয় মানে হৰটোৰ লগত পূৰণ হ'ব লবটোৰ লগত পূৰণ হ'ব আমি এতিয়া যদি চাবলৈ যাওঁ 1টো 3ৰ লগত পূৰণ হ'ব কাৰণ এইটো তলত থকা সংখ্যা 6 তলত আছে 1টো লুকাই আছিলে তো 1টো 3ৰ লগত পূৰণ হ'ব 3 × 3 সেইটো তলত বহিব আৰু 6 × 2 12 এতিয়া এইটো আমাৰ পূৰণ কৰা হৈ গ'ল কিন্তু পূৰণ কৰা হ'ল যদিও আমি আৰু এটা কাম কৰিব পাৰোঁ চাওক এতিয়া কটা যায় মানে মানে হৰণ যায় 3 যদি আমি 12 হৰণ কৰোঁ তেতিয়াহ'লে 3 12 হৰণ কৰিলে কিমান বাৰ যাব 3 12 হৰণ কৰিলে যাব 4 বাৰ ঠিক আছে তো উত্তৰটো হ'ব 4 কিন্তু বা মই আপোনালোকক এনেকৈও কৰি দিব পাৰোঁ আপোনালোকে এনেকৈও কৰিব পাৰে যে 6 × 2/3 এনেকৈ আছে হয়নে এতিয়া এই ক্ষেত্ৰত আপোনালোকে এটা বস্তু মন কৰক এই 3টোৱে এই 6টোক হৰণ যায় দেখিছেনে এই 3টোৱে 6টোক হৰণ যায় তো 3টোৱে 6টোক যদি আমি কাটি দিওঁ কিমান বাৰ যাব দুবাৰ যাব 3 2 6 হয় তো ইয়াত থাকিলে 2 আৰু পিনে থাকিলে পূৰণ 2 কাৰণ 3টো কাটি দিলোঁ ন 2টোৰ তলত 3টো নাথাকে আৰু তো এতিয়া 2 2 4 বাছ আপোনালোকে এনেকৈও কৰিব পাৰে যদি নাযায় তেতিয়াহ'লে এইটো মেথড এপ্লাই কৰিব লাগিব যদি এনেকৈ হৰণ নাযায় ঠিক আছে তো আমি যাম 2 নম্বৰটোলৈ 2 নম্বৰটোত কৈছে 7 × 1/5 এতিয়া মন কৰকচোন আমি অথনি এইটো কাটি পেলাই কৰিছিলোঁ হয়নে তো কাৰণ 3টোৱে 6টোক হৰণ গৈ আছিলে কিন্তু ইয়াত 5টোৱে 7টোক হৰণ নাযায় তো এই ক্ষেত্ৰত কি কৰিব লাগিব এইটো যেনেকৈ কৰিছিলোঁ এইটো নিচিনাকৈ কৰিব লাগিব কাৰণ 7ৰ তলতো 1 এটা আছে আমি জানো প্ৰত্যেক সংখ্যাৰ তলতে 1 এটা লুকাই থাকে তো এতিয়া সেই 1টো পূৰণ হ'ব 5ৰ লগত তো 5 গুণ হৈ যাব 5 7 গুণ হৈ যাব 7 তো ইয়াৰ উত্তৰটো ইমানটোৱে যে 5ও 7ক হৰণ নাযায় আৰু ইহঁতক কাটা একে এনেকুৱা একো সংখ্যা নাই যিকেইটা সংখ্যাই নেকি 5 আৰু 7ক হৰণ যায় ঠিক আছে 2 নম্বৰটো হৈ গ'ল এতিয়া 3 নম্বৰটো কৈছে কি আপোনালোকে কিতাপখন উলিয়াই ল'ব কিতাপখন উলিয়াই পেলাই কৰিলে বেছি ভাল হ'ব 5 × 5 পূৰণ 2 সমস্ত 4/3 তো এইটো অংক এনেকৈ আছে এই অংকটো কৰাৰ ক্ষেত্ৰত আমি এটা কাম কৰিব লাগিব ফাৰ্ষ্ট 5 × যেনেকৈ আছে 5 পূৰণ তেনেকৈ আমি বহাই ল'লোঁ তাৰপিছত এই যে যোনটো দেখিছে হৰটো এইটোৰ লগত পূৰণ হ'ব বুজি পাইছেনে আচলতে পাৰি লওক এইটোৰ লগত পূৰণ হ'ব 4টো 2 লগত পূৰণ হ'লে হ'ব 4 2 8 সেই 8টোৰ লগত আকৌ এই ওপৰত থকা সংখ্যাটো কি হয় যোগ হয় এইটোৰ লগত পূৰণ হ'ব পূৰণ হৈ পেলাই এইটোৰ লগত যোগ হ'ব ঠিক আছে নাপাহৰিব হৰটো এইটোৰ লগত পূৰণ কৰিব 4 2 8 হ'ল 8ৰ লগত 3 যোগ কৰিব লাগিব 3 যোগ কৰিলে কিমান হ'ব 8 3 11 আৰু তলত থাকিব 4 বুজি পালে নিশ্চয় এতিয়া কি কৰিব লাগিব ইয়াৰ তলত 1 এটা আছে আমি জানো এই অংকটোৰ নিচিনা হৈ গ'ল এইটো অংকৰ নিচিনা হৈ গ'ল তো এতিয়া 5ৰ তলত 1 এটা আছে 1টো পূৰণ হ'ব 4টোৰ লগত 4 × 4 5 11 55 এতিয়া 4য়ে 5ক 55 হৰণ নাযায় আৰু 2য়ে 4 হৰণ যায় 55 হৰণ নাযায় তো আমি কাটা কৰিব নোৱাৰোঁ এইটো কেনেকৈ এৰিব লাগিব তো বলক তেতিয়াহ'লে 4 নম্বৰটোলৈ যাওঁ 4 নম্বৰটো দিয়া আছে 3
5 is 7 into 28 তো এটো কি কৰিব লাগিব এটো সেই এই অংকটো যেনেকৈ কৰিছিলো তেনেকৈ এটো বনাই ল'ব লাগিব প্ৰথম 7 টো পূৰণ হ'ব 3 টোৰ লগত 7 3 গুণ 21 তাৰ পিছত যিমান পাম আমি হেতুৰ লগত আকৌ যোগ কৰিব লাগিব 5 7 3 গুণ 21 21 এ পাছে কিমান হ'ব 26 তাৰ তলত থাকিব 7 ইনটু ইপিনে থাকিব 28 এতিয়া মন কৰকচোন 7 এ 28 হৰণ গৈ আছে হয়নে 7 এ 28 কিমান যাব 7 4 গুণ 28 হয় না নহয় তো আমি এটা লিখিব পাৰো 26 এপিনে 7 টো তলৰ পৰা কাটি গ'ল নহয় এটা অকল 26 টো থাকিব ইনটু এপিনে 28 টো কাটি গ'ল থাকিলে 4 এতিয়া 26 আৰু 4 টো আমি কি কৰিম পূৰণ কৰিলে হ'ব এটা পূৰণ কৰিলে হ'ব 104 ঠিক আছে ঠিক তেনেদৰে আমি পিছৰ অংকলৈ যাওঁ এতিয়া পিছৰ অংকটো মানে 5 নম্বৰটো দিয়া আছে 2:3/4 5 আমি এতিয়া এই অংকটোৰ লগত এই অংকটো মাল্টিপ্লাই কৰিম এই অংকটোৰ লগত এই অংকটো মাল্টিপ্লাই কৰিলে কি হ'ব প্ৰথমতে 4 টো 2 লগত পূৰণ হ'ব ঠিক আগৰ দৰে 4 টো 2 লগত পূৰণ হ'ব 4 2 হ'ব 8 8 এ 3 হ'ব 11 আৰু আপুনি থাকিব তলত 4 টো তলত 4 টো আছিল যে 4 টোৱে বহি থাকিব দেই তলত চেঞ্জ নহয় মানে আৰু আপুনি আছিল 5 এতিয়া সেই আগৰ অংকটোৰ দৰে হ'ল এটা আমি কৰিছিলো হয়নে এনেকুৱাকে এনেকুৱা অংক এইবিলাক এই আগৰ অংকটোৰ দৰে হৈ যায়গে এনেকুৱা নিচিনা হৈ যায়গে ঠিক এটো এতিয়া তেনেকুৱা হৈ গ'ল ইয়াৰ তলত কিমান থাকিলে 1 থাকিলে 1 টো পূৰণ হ'ব 4 ৰ লগত আৰু 5 টো 11 ৰ লগত পূৰণ হ'ব 5 11 55 নিশ্চয় আপোনালোকে বুজি পালে অংককেইটা কেনেকৈ কৰিলোঁ তাৰপিছত আমি এতিয়া যাওঁ 2 নম্বৰলৈ 2 নম্বৰ অংকটো চাওকচোন আপোনালোকে কেনেকৈ দিছে 2 নম্বৰটোত কি কৰিছে বিটোত কি কৰিছে দুইটাই ভগ্নাংশত দি দিছে এনেকৈ দিলে একেবাৰে সহজ কৰিবৰ কাৰণে আপোনালোকে টেনশ্যন ল'ব দৰকাৰ নাই এনেকৈ দিলে একেবাৰে সহজ তো কি কৰিম আমি ফাৰ্ষ্ট বি লিখি ল'লোঁ বিৰ 1 টো দিছে আমাৰ কিমান 1/7 ইনটু 1/9 তো এই ক্ষেত্ৰত কি হয় আমি এই আগতে কৰাৰ দৰেই এইটো কৰিব লাগিব তলৰটো লগত মানে হৰটো লগত পূৰণ হ'ব লগৰটো লগত পূৰণ হ'ব তো ডাইৰেক্ট পূৰণ কৰি দিয়ক 7 9 কিমান হয় 63 আৰু ইপিনে 1 1 1 তো বাস এইটো উত্তৰটো ইমানেই তো এতিয়া বলক 2 নম্বৰটো কৰোঁ 2 নম্বৰটো কিমান দিছে 2 নম্বৰটো দিছে 1/45 ইনটু 9/39 এতিয়া এটা কথা মন কৰক আপোনালোকে আমি যদি ইয়াত 3 ৰে 9 কাটো তেতিয়াহ'লে যাব 3 বাৰ হয়নে 3 ৰে যদি 39 ক কাটো তেতিয়াহ'লে যাব 13 বাৰ ঠিক আছে 13 বাৰ গ'ল এতিয়া আমি যদি লিখোঁ ইয়াত 1/45 ইনটু 3/13 ঠিক আছে তো আকৌ এটা 3 ৰে যদি 45ক কাটো কিমান বাৰ যাব 3 45ক কাটিলে যাব 15 বাৰ 3 15 45 তো এতিয়া ওপৰত থাকিলে 1 তলত থাকিলে 15 ইনটু এতিয়া ওপৰত 3 টো কাটি দিলোঁ যে এতিয়া ওপৰত আমি একো নিলিখাকৈ থাকিব নোৱাৰোঁ ওপৰত লিখিব লাগিব 1 কাৰণ 3 য়ে 3ক যাব এবাৰ 45ক যাব 15 বাৰ তাৰ ওপৰত থাকিব ইয়াত 1 তলত থাকিব 13 এতিয়া 15 আৰু এই দুটা পূৰণ হ'ব আৰু এই দুটা পূৰণ হ'ব 15 আৰু 13 পূৰণ হ'লে যিমান হ'ব এইটো 1 1 গুণ পূৰণ কৰি পেলাই আমি পালোঁ 1 আৰু 15 আৰু 13 পূৰণ কৰিলে আমি পাম 195 তো 2 নম্বৰটো আপোনালোকে বুজি পালে কেনেকৈ কৰিলোঁ ঠিক এতিয়া আমি 3 নম্বৰটোলৈ যাম 3 নম্বৰটো দিয়া আছে আমাৰ 4/15 ইনটু 9/10 ঠিক আছে তো এই ক্ষেত্ৰত আমি এতিয়া সেই আগৰটোৰ দৰে কৰিব পাৰোঁ 15 দিয়া আছিলে ঠিক আছে 15 দিয়া আছে ঠিক আছে এতিয়া আমি কৰিব পাৰোঁ 3 ৰে যদি 9 কাটো যাব 3 বাৰ 3 ৰে 15 কাটিলে যাব 5 বাৰ ঠিক আছে তো 2 ৰে যদি 4ক কাটো তেতিয়াহ'লে যাব 2 বাৰ 2 ৰে 10ক কাটিলে যাব কিমান বাৰ যাব 5 বাৰ এটা কথা মন কৰিব বাটাৰফ্লাই মেথড হয় এইটোৱে এইটোক খৰণ যায় এইটোৱে এইটোক খৰণ যায় মানে ওপৰটোৱে তলৰটোক খৰণ যায় ওপৰটোৱে ওপৰটোক নাকাটিব তলৰটোৱে তলৰটোক নাকাটিব তলৰটোৱে ওপৰটোক কাটিব পাৰিব বা ওপৰটোৱে তলৰটোক কাটিব পাৰিব ঠিক আছে তো এতিয়া আমি চাবলৈ গ'লে ওপৰত থাকিলে কিমান 2 তলত থাকিলে 5 ইনটু ওপৰত থাকিলে 3 তলত থাকিলে 5 ইনটু হৈ আছে দেই তো এতিয়া 3 দুগুণ কিমান হ'ব 3 দুগুণ হ'ব 6 5 গুণ 25 তো উত্তৰটো ওলালে 25/6 তো বলক তেতিয়াহ'লে আমি 4 নম্বৰটোলৈ যাওঁ 4 নম্বৰটোত আমাক কিমান দি আছে 51/40 ইনটু 64/34 ঠিক আছে তো এতিয়া আমি এটা কাম কৰোঁ 51/40 টো তলত লিখি থওঁ ইনটু এপিনে 64 আছে 64টোক আমি যদি 2 ৰে কাটো ই যাব 32 বাৰ
ঠিক আছে 34ক যদি আমি 2ৰে কাটো তেতিয়াহ'লে যাব ই 17 বাৰ ঠিক আছে আপোনালোকে ধৰিব পাৰিছেনে 34ক যদি আমি 2ৰে কাটো তেতিয়াহ'লে যাব 17 বাৰ আৰু এপিনে 64ক যদি 2ৰে কাটো ই যাব 32 বাৰ যেটা ওপৰত থাকিব 32 তলত থাকিব 17 এতিয়া আমি এটা কাম কৰো 17ৰে যদি 17ক কাটো কিমান বাৰ যায় এবাৰ যায় ঠিক আছে 17ৰে যদি 51ক কাটো ই যাব 3 বাৰ এতিয়া ওপৰত থাকিলে কিমান 3 তলত থাকিলে 40 ইনটু এতিয়া ওপৰত থাকিলে এপিনে 32 এতিয়া আমি এটা কাম কৰিব পাৰো 2ৰে যদি 32ক কাটো ই যাব 16 বাৰ 2ৰে 40ক কাটিলে ই যাব 20 বাৰ আমি সৰু সৰুকে কাটি গৈছো আপোনালোকে বুজি পোৱাকে আকৌ 2ৰে যদি 20ক কাটো ই যাব 10 বাৰ 2ৰে যদি 16ক কাটো ই যাব 8 বাৰ ঠিক আছে কাৰণ আমি জানো 32 টো ওপৰত থকা সংখ্যা তলত একেটা আছে হয়নে নহয় তো কাৰণে 40 টো তলত থকা সংখ্যা 32 টো ওপৰত থকা সংখ্যা তো সেই কাৰণে কটা কৰিব পাৰিছো যদি 32 টো তলত থাকা হলে আমি কটা কৰিব নোৱাৰো এতিয়া আকৌ যদি 2ৰে যদি 10ক কাটো ই যাব 5 বাৰ 2ৰে যদি 8ক কাটো ই যাব 4 বাৰ ঠিক আছে তো এতিয়া ইপিনে থাকিলে কিমান ওপৰত থাকিলে 3 তলত থাকিলে 5 ইনটু হৈছে আৰু ইপিনে থাকিলে 4 এটা আমি পূৰণ কৰি দিওঁ সিধা 3 4 গুণ 12 আৰু তলত থাকিব 5 বুজি পালে নিশ্চয় আমি 4 নম্বৰটো কৰিলো এতিয়া 5 নম্বৰটোলৈ আহিছো বিৰ শেষৰটো অংক এটা আছে 4/5 ইনটু 12/7 তো ইয়াত আমি এটা বস্তু মন কৰিছো যে ইয়াত আমি কটা কৰিব পৰা সংখ্যা একো নাইকিয়া কাৰণ 5ৰে 12 হৰণ নাযায় বা এনেকুৱা একো সংখ্যা নাই যিয়ে নেকি 5 আৰু 12 হৰণ কৰিব পাৰিব একে সংখ্যায় একৰ বাহিৰে বেলেগ একো সংখ্যা নাই 12ক যদি 3ৰে যায় বা 4ৰে যায় কিন্তু 5ক 3 বা 4ৰে নাযায় ঠিক তেনেদৰে 2ৰে যদি 4ক যায় বা 4ৰে যদি 4ক যায় কিন্তু 2ৰে 7ক নাযায় আৰু 4ৰেও 7ক নাযায় তো সেই কাৰণে আমি এনেকুৱা একো সংখ্যা নাই যিটো নেকি হয়তো কটা কৰিব পাৰো তো সেই কাৰণে কি কৰিম ডাইৰেক্ট আমি পূৰণ কৰি দিম 7 5 গুণ কিমান 7 5 গুণ 35 আৰু ওপৰত থাকিব 4 বাৰ কিমান হ'ব 48 তো এটো আমি অংকটো ইমানলৈ কৰিলো ইয়াতকৈ আৰু কৰিব নোৱাৰি আৰু এটো তো আমি বি গিটাও কমপ্লিট কৰিলো এতিয়া আমি আগবাঢ়িম সি লে সিৰ মেথডটো একে হয় আমি আগতে কৰিছিলো আগতে কৰাৰ অংকৰ দৰে 1 নম্বৰ গিটাতে কৰিছিলো মিশ্ৰ ভগ্নাংশত থকা গিটা সেই মিশ্ৰ ভগ্নাংশত থকা গিটাৰ নিচিনাই তো সি টোৰ 1 নম্বৰটো দিছে 4 7/2 পূৰণ 11 আৰু ইফালে আছে 3/2 তো বলক ফাৰ্ষ্টৰ পৰা আমি ষ্টাৰ্ট কৰো 1 নম্বৰ দিছে এপিনে 4 7/2 ইনটু 11 2/3 এতিয়া আমি সেই আগৰটোৰ দৰে কেনেকৈ কৰিম 7 4 গুণ 28 এটো আৰু এটো পূৰণ কৰিম আপোনালোকে দেখিছে আমি আগতে কৰিছিলো এনেকৈ এটো আৰু এটো পূৰণ কৰিম 7 4 গুণ 28 28 এ 2 কিমান হ'ব 30 তলত থাকিব 7 পূৰণ এপিনে কিমান হ'ব 3 11 33 33 এ 2 কিমান হ'ব 35 হয়নে 35 আৰু এপিনে থাকিব কিমান 3 তো এতিয়া এটা বস্তু মন কৰিছে না ইহঁতক কটা গৈ আছে দেখা পাইছে আপোনালোকে নিশ্চয় 3 যদি 3 কাটো এবাৰ যাব 3 30ক কাটিলে 10 বাৰ যাব 7 7ক কাটিলে এবাৰ যাব 35ক কাটিলে 5 বাৰ যাব ঠিক আছে এতিয়া 10 তলত 1 আছে তো আমি ডাইৰেক্ট 10 বুলি লিখিব পাৰো কাৰণ প্ৰত্যেকটো সংখ্যাৰ তলতে এক এটা থাকে একটো নিলিখিলেও হয় পূৰণ চিন আছে পূৰণ দিলো 5টো আমি ডাইৰেক্ট লিখিব পাৰো কাৰণ 5ৰ তলতো 1 আছে আমি আগতেই কৈছো যে প্ৰত্যেকটো সংখ্যাৰ তলত এক এটা থাকে তো এটো কাৰণে আমি একটো নিলিখিলেও হয় তো আমি ডাইৰেক্ট কৈ দিব পাৰো 5 10 গুণ 50 বুজি পালেনে তো বলক তেতিয়াহ'লে আমি 2 নম্বৰটো আগবাঢ়ো 2 নম্বৰটো কৈছে 9 2/3 ইনটু 4 4/5 তো এতিয়া আমি কি কৰিম সেই আগৰটোৰ দৰে পূৰণ কৰিম 3 9 গুণ 27 27 এ 2 29 তলত থাকিব 3 পূৰণ 5 4 গুণ 20 20 এ 4 এ 24 থাকিব 5 এতিয়া ইয়াতো কটা যায় 3 এ যদি 3 কাটো এবাৰ যাব 24ক কাটিলে কিমান বাৰ যাব 8 বাৰ যাব 3 8 গুণ 24 হয় তেতিয়া ইয়াত থাকিলে কিমান 29 ইনটু এফালে থাকিলে কিমান 8/5 আমি 5 এ কটা নাই দে 29ক কাৰণ 5 এ 29ক হৰণ কৰিব নোৱাৰি তো সেই আমি হৰণ কৰা নাই এতিয়া পূৰণ কৰি দিব লাগিব ইয়াৰ তলত এক এটা আছে 5টো একৰ লগত পূৰণ হ'ব 5 গুণ 5 আৰু যদি 29 আৰু 8ৰ লগত আমি যদি পূৰণ কৰো তেতিয়াহ'লে আমি পাম 232 তো 2 নম্বৰটো আমি কেনেকৈ কৰিলো বুজি পাইছে চাগে তো বলক 3 নম্বৰটোলৈ আমি আগবাঢ়ো 3 নম্বৰটো কৰো এতিয়া 3 নম্বৰ অংকটো আমাক দিছে যে 5 5/6 ইনটু এটো অংকটো আমি হে একেদৰে কৰি যাম আমি পূৰণ কৰি যাম
6 5 গুণ 30, 30 পাছে 35, তলত থাকিব 6 পূৰণ এইপিনে 6 7 গুণ 42, 42 3 কিমান হ'ব 45, ঠিক আছে, তলত থাকিব 7। এতিয়া ইয়াত 7ৰে 35ক হৰণ যায়, কিমান বাৰ যাব 5 বাৰ যাব, 7 7ক এবাৰ যাব, তো আমি লিখিব পাৰোঁ আমি 5/6 ইনটু 45টো আমি ডাইৰেক্ট লিখিব পাৰোঁ দেই। 45টোৰ তলত আমি 1টো নিদিলেও হয়, কাৰণ 1টো প্ৰত্যেক সংখ্যাৰ তলতে থাকে। তো এতিয়া পূৰণ হৈ আছে 45টো 5ৰ লগত, আৰু এইপিনে থাকিব 6, তলত থাকিব 6, 45 আৰু 5 পূৰণ কৰিলে কিমান হ'ব 5 5 গুণ 25ৰ 5, 7 গ'ল 2, 5 4 গুণ 20, 20 2 22, 225 আৰু তলত থাকিলে 6, বুজি পালে? তো আমি 4 নম্বৰটোলৈ যাওঁ তেতিয়াহ'লে। 4 নম্বৰটো দিয়া আছে 4 1/8 ইনটু 2 10/11। তো এতিয়া এইটোত সেই আগৰ দৰে পূৰণ কৰিম, 8 4 গুণ 35, 1 33, তলত থাকিব 8 ইনটু 2 11 22, 22 10 কিমান হ'ব 32, তলত থাকিব 11। এতিয়া আমি ইয়াতে এটা কাম কৰিব পাৰোঁ, যদি 33ক 11ৰে কাটো তেতিয়াহ'লে যাব 3 বাৰ, ঠিক আছে, ইয়াত যাব এবাৰ, আৰু 8ৰে যদি 32ক কাটো কিমান বাৰ যাব 4 বাৰ, ঠিক আছে। তো ইয়াতে থাকিলে কিমান 3, কাৰণ এই দুটা কাটা গ'ল, তো তলত একো নাথাকে পূৰণ, আৰু এই দুটাও কটা গ'ল, থাকিলে কিমান 4, 1টো নবহাওঁ, 1ৰ কথা মই আগতেও কৈছোঁ আপোনালোকক যে 1 প্ৰত্যেকটো সংখ্যাৰ তলতে থাকে, সেইটো কাৰণে আমি 1টো বহাব নালাগে। তো এতিয়া পূৰণ কৰি দিওঁ, 3 3 4 গুণ কিমান হ'ব 12। তো 4 নম্বৰটো আমি কৰিলোঁ, গম পালেনে? এতিয়া 5 নম্বৰটোলৈ আহিছোঁ। 5 নম্বৰ অংকটো আপোনালোকে দেখিছে, 5 নম্বৰ অংকটো চাওকচোন, 5 নম্বৰটোত কি দিয়া আছে, 5 নম্বৰটোত 3টা অংক আছে। আমি ভয় খাব নালাগে, 3টা থাকক 4টা থাকক একো কথা নাই, পূৰণত সদায় তলৰটোৰ লগত পূৰণ আৰু ওপৰটোৰ লগত পূৰণ হয়। 52 33। তো আমি কি কৰিব লাগিব, ডাইৰেক্ট পূৰণ কৰি যাওঁ। 2 17 কিমান হয় 34, 34 2 কিমান হয় 36, 36 তলত থাকিব 17, হৈ গ'ল। তো এতিয়া কি কৰিব লাগিব, পূৰণ কৰোঁ। এতিয়া এইটো পূৰণ কৰিব লাগিব, 9 7 গুণ কিমান 63, 63 2 65, তলত থাকিব 9 ইনটু এইটো কিমান হ'ব 52 গুণ কিমান হয় 52, 52ৰ লগত যদি আমি 33 যোগ কৰি দিওঁ কিমান হ'ব, 52ৰ লগত 33 যোগ কৰিলে হ'ব 85, তলত থাকিব 32। এতিয়া আমি ইয়াত এটা বস্তু মন কৰোঁ, ইয়াত যে কটা কুটা কৰিব পৰা কিবা সংখ্যা আছে নেকি, আছেনে? আছে। আমি কটা কুটা কৰিব পাৰোঁ। 36ক যদি 3ৰে কাটো তেতিয়াহ'লে ই যাব 12 বাৰ, ই যাব 12 বাৰ, আৰু 9ক যদি 3ৰে কাটো ই যাব 3 বাৰ, হৈ গ'ল। 17ৰে এনেকৈ হৰণ যাব পৰা সংখ্যা আছে নেকি? আমি এইটো ক্ষেত্ৰত এটা কাম কৰিব পাৰোঁ, 17ৰে 17ক যাব 17ক যাব এবাৰ, 17ৰে 85ক যাব 5 বাৰ, গৈ আছে। তো এতিয়া 32 আৰু 85 এই দুটা 65 এই দুটা সংখ্যাই আছে, যি দুটা সংখ্যাই নেকি হৰণ কৰিব নোৱাৰোঁ আমি এতিয়া আমি লিখিব পাৰোঁ ইয়াতে, ওপৰত থাকিলে এইপিনে 12, তলতো 1 আছে 1টো নবহালে হয়, ইনটু থাকিলে 65/3 ইনটু এইপিনে থাকিলে ওপৰত থাকিলে 5/32। এতিয়াও আমি চাওঁ ভালকৈ এবাৰ কটা কটা কৰিব পাৰোঁ নেকি। 3ৰে যদি আমি 12ক কাটো তেতিয়াহ'লে 4 বাৰ যাব। চাওক আমি এটা কাম কৰিছোঁ, কাৰণ যিমান পাৰিছোঁ অংকটো কাটা কুটা কৰি পেলাই সহজ কৰিবলৈ চেষ্টা কৰি আছোঁ, ঠিক আছে। তো এতিয়া কি কৰিম, 4টো এইফালে থাকিব পূৰণ, এইপিনে থাকিব 65/2 নাথাকে, ইয়াত আমি 4 থাকিব ইনটু 65ৰ তলত যে যোনটো 3 আছিলে সেইটোৱেতো অলৰেডি 12টো কাটি দিলোঁ, তো 3টোও নাথাকে ইয়াত ডাইৰেক্ট থাকিব 65 ইনটু এইপিনে থাকিব 5/32, হৈ গ'ল। এতিয়া আমি ওপৰৰ গোটেইকেইটা নাম্বাৰ মাল্টিপ্লাই কৰিব লাগিব, আৰু তলত ৰাখি দিব লাগিব 32। তো তলত যদি আমি 32 ৰাখোঁ আৰু ওপৰত গোটেইকেইটা নাম্বাৰ মাল্টিপ্লাই কৰোঁ তেতিয়াহ'লে আমি উত্তৰটো পাম, ওপৰত থাকিলে 1300/32। এতিয়া ইহঁতক 2ৰে যাব কিন্তু, তো আমি যদি কাটিব বিচাৰোঁ তেতিয়াহ'লে কাটিও দিব পাৰোঁ। 1300/2 থাকিলে 32 থাকিলে আমি যদি ইহঁতক 2ৰে হৰণ কৰিব বিচাৰোঁ তেতিয়াহ'লে হৰণ কৰিব পাৰোঁ, যদি নকৰোঁ বুলি ভাবোঁ তেতিয়াহ'লেও নকৰিলেও কথা নাই, আমি কৰিয়ে দিওঁ। 1300ক যদি আমি 2ৰে কাটো তেতিয়াহ'লে ই যাব 650 বাৰ, 650 বাৰ, আকৌ ইয়াক যদি 2ৰে কাটো তেতিয়াহ'লে ই যাব 16 বাৰ, ঠিক আছে। আকৌ ইয়াক যদি 2ৰে কাটো তেতিয়াহ'লে যাব 325 বাৰ, আৰু ইয়াক যদি 2ৰে কাটো তেতিয়াহ'লে যাব 8 বাৰ। এতিয়া 8 আৰু 325 থাকিলে, তো ইহঁতক হৰণ যোৱা সংখ্যা নাই, আৰু 325/8, তো উত্তৰটো ওলালে ইমানটো। তো যদি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব। ধন্যবাদ।